Hi my loves, আপোনালোকৰ প্ৰিয় চেনেল আয়ুষ্মান ভৱলৈ স্বাগতম জনাইছো। ওয়েদাৰ চেঞ্জ হোৱাৰ লগে লগে কোল্ড, কাফ, ফিভাৰ এই প্ৰবলেমবোৰে দেখা দিয়ে। বতৰৰ পৰিৱৰ্তনৰ লগত কাহ, চৰ্দি, জ্বৰ এই সমস্যাবোৰ খুব কমন হয়। কিন্তু যোগা কৰিলে এই যেটো ওয়েদাৰ চেঞ্জৰ লগত হোৱা কোল্ড এণ্ড কাফ তাৰ লগত আপোনালোকে যুঁজ দিব পাৰিব, ফাইট কৰিব পাৰিব। আপোনালোকে নিশ্চয় গম পাইছে আজিৰ ভিডিঅ'টো মই আনিছো এই যেটো ওয়েদাৰ চেঞ্জৰ লগত কোল্ড এণ্ড কাফ হয় হেতুৰ লগত আপোনালোকে কেনেকৈ যুঁজ দিব, কেনেকৈ ফাইট কৰিব আৰু যোগা কৰি তাক আমি কেনেকৈ কন্ট্ৰোল কৰিব পাৰিম। ভগৱানে আমাৰ এই হিউম্যান বডিটো মানে মানৱ শৰীৰটো ইমান ধুনীয়াকৈ সৃষ্টি কৰিছে যে যিকোনো পৰিস্থিতিত আমি নিজক খাপ খুৱাই ল'ব পাৰোঁ আৰু এয়া প্ৰকৃতিৰ এটা ব্লেছিং বুলি ক'ব পাৰি, এটা আশীৰ্বাদ স্বৰূপ। কিন্তু বতৰ চেঞ্জ হোৱাৰ লগতে কিছুমান সৰু মানে খুব মাইনৰ সিজনেল ডিসঅৰ্ডাৰ লাইক কোল্ড দেন এলাৰ্জি, কাফ, ফিভাৰ সেইবোৰে দেখা দিব পাৰে। সেইকাৰণে আমি আমাৰ বডিটোক শিকাব লাগিব কেনেকৈ আমি এই সিচুৱেশ্যনবোৰৰ লগত এডাপ্ট কৰিব পাৰোঁ আৰু যোগাসনা কৰি আমি আমাৰ বডিটোক সেই সিচুৱেশ্যনবোৰৰ লগত এডাপ্ট কৰিব শিকাব পাৰিম। আজিৰ যোগাসনা কেইটা খুব ইজি হয় আৰু মই ডিটেইলত এক্সপ্লেইন কৰোঁ। মই সদায় ট্ৰাই কৰোঁ যাতে ডিটেইলত বুজাব পাৰোঁ, কাৰণ যিসকল বিগিনাৰ হয় তেখেতসকলৰ কাৰণে যাতে ইজি হয় সেইকাৰণে মই খুব ডিটেইলত বুজাওঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ঘৰত আৰামছে প্ৰেক্টিছ কৰিব পাৰিব। যেটো ফাৰ্ষ্ট যোগাসনা সেইটোৰ নাম হ'ল যোগেন্দ্ৰ লায়া। এইটো আসনা কৰিবলৈ আমি যিকোনো এটা মেডিটেটিভ প'জত বহি ল'ম। মই সুখাসনা প্ৰিফাৰ কৰোঁ কাৰণ খুব আৰামদায়ক, খুব ৰিলেক্সিং আসনা হয় এইটো। আমি এনেকৈ বহি ল'ম, হাত দুখন ৰাখিম আঁঠুৰ ওপৰত নাইবা কোলাৰ ওপৰত। এতিয়া চকুকেইটা মুদি দিয়ক, ডিপ ইনহেল এণ্ড এক্সহেল আৰু অবজাৰ্ভ কৰক কেনেকৈ উশাহ লৈছে, কেনেকৈ উশাহটো এৰিছে। এভৰি ইনহেলেশ্যন এণ্ড এক্সহেলেশ্যন, প্ৰত্যেকটি উশাহ আৰু নিশাহ কেনেকৈ বডিৰ ভিতৰলৈ উশাহটো আপোনালোকে লৈ লৈছে আৰু কেনেকৈ বাহিৰ কৰি দিছে বডিৰ পৰা, তাৰ ওপৰত ধ্যান কেন্দ্ৰিত কৰক। ওচৰে পাজৰে কি হৈ আছে সেয়া ইগনোৰ কৰক, ফ'কাছ কৰক নিজৰ ওপৰত, কেনেকৈ আপোনালোকে উশাহ লৈছে, কেনেকৈ উশাহটো এৰিছে। ডিপ ইনহেল এণ্ড এক্সহেল। মুখত এটা সন্তুষ্টিৰ ভাৱ, কোনো ধৰণৰ ষ্ট্ৰেছ নাই মুখত। এইটো আসনাত আপোনালোকে 10 মিনিট ৰিলেক্স কৰিব। হাতৰ তলুৱা গৰম কৰি এতিয়া আমি হাতৰ তলুৱাৰ গৰমখিনি চকুৰ ওপৰত ৰাখিম আৰু লাহেকৈ আমি চকুকেইটা মেলিম। এতিয়া আজিৰ ছেকেণ্ড আসনাটো কৰিম আৰু সেই আসনাটোৰ নাম হ'ল দ্ৰাধাসনা। সেই আসনাটো কৰিবলৈ প্ৰথমতে আমি পিঠিত শুই ল'ব লাগিব। তাৰপিছত লেফ্ট নাইবা ৰাইট যিটো আপোনালোকৰ কাৰণে কমফৰ্টেবল হয় সেই ছাইডত শুই ল'ব লাগিব। যিটো ছাইডত আপোনালোকে শুব সেই ছাইডৰ হাতখন কুশ্যন কৰি মূৰৰ তলত থ'ব লাগিব আৰু যিখন অপজিট হেণ্ড গাৰ ওপৰত ৰাখিব লাগিব আৰু ভৰি এখন ভৰিৰ ওপৰত আনখন ভৰি থাকিব। মই কৰি দেখুৱাইছোঁ চাব। প্ৰথমতে আমি এনেকৈ শুই ল'ম। এতিয়া যিকোনো এটা ছাইডত ৰাইট নাইবা লেফ্ট যিটো আপোনালোকৰ কাৰণে কমফৰ্টেবল হয় সেই ছাইডত শুই ল'ব। মই লেফ্ট ছাইডটো প্ৰিফাৰ কৰোঁ। এনেকৈ আপোনালোকে শুই ল'ব লাগিব। এতিয়া আমি এই লেফ্ট হেণ্ডখন কুশ্যন কৰি ল'ম, মানে গাৰুৰ নিচিনা ইউজ কৰিম। আমাৰ মূৰটো হাতৰ ওপৰত থাকিব আৰু ৰাইট হেণ্ডখন গাৰ ওপৰত এনেকৈ ৰেষ্ট কৰিব আৰু লেফ্ট ভৰিৰ ওপৰত থাকিব ৰাইট ভৰি। প'জটো বুজি পাইছে নিশ্চয়। মোৰ বডি টাৰ্ণ কৰিছোঁ লেফ্ট ছাইডত, দেন লেফ্ট হেণ্ডখন আছে মূৰৰ তলত, ৰাইট হেণ্ডখন গাৰ ওপৰত ৰেষ্ট কৰিছে আৰু লেফ্ট ভৰিৰ ওপৰত আছে ৰাইট ভৰি। একদম এটা ষ্ট্ৰেইট লাইনত এলাইন কৰিছোঁ মোৰ বডিটো। এতিয়া চকু দুটা মুদি নৰ্মেল উশাহ নিশাহ লৈ এনেকৈ 5 মিনিট ৰেষ্ট কৰিম আৰু যেতিয়া 5 মিনিট কমপ্লিট হ'ব, একচুৱেলি আপোনালোকে 5 মিনিটতকৈ বেছিও থাকিব পাৰে। মই জাষ্ট ভিডিঅ'টো বেছি লম্বা হৈ যায় কাৰণে 5 মিনিট বুলি কৈছোঁ। 10 মিনিটো থাকিব পাৰে। এতিয়া প'জটো ৰিলিজ কৰিবলৈ চকুকেইটা মেলি দিয়ক আৰু লাহে লাহে হাতখন এনেকৈ ছাইডত থৈ উঠি আহিব লাগিব। আজিৰ থাৰ্ড আসনাটো হ'ল মকৰাসনা। মকৰাসনা কৰিবলৈ আমি এনেকৈ শুই ল'ব লাগিব পেটৰ ওপৰত।
আৰু ভৰি দুখনত অকমান এনেকে গ্যাপ দিব ভৰিৰ আঙুলিকেইটা টাচ কৰিব পাৰে প্ৰবলেম নাই কিন্তু হিল মানে গৰুহা দুটা এনেকে বাহিৰত থাকিব এনেকে আপোনালোকে খুব বেছি ৰিলেক্স ফিল কৰিব এতিয়া হাত দুখন এনেকে ফোল্ড কৰিছো মানে লেফট হেণ্ডৰ ওপৰত ৰাখিছো ৰাইট হেণ্ডখন আৰু এনেকে ফ্ৰণ্টত ৰাখিছো আৰু এতিয়া মই মোৰ কপালখন সেই হাতৰ তলুৱাৰ ওপৰত ৰাখি এনেকে ৰেষ্ট কৰিম বডি ষ্ট্ৰেইট ভৰিৰ মাজত অকমান গ্যাপ গৰুহা বাহিৰলৈ এনেকে আৰামছে পেলাই দিব পাৰিব ৰিলেক্সড হৈ একদম আৰামকে কপালখন হাতৰ তলুৱাৰ ওপৰত ৰাখক উশাহ নিশাহ নৰ্মেল এনেকে আপোনালোকে 5 মিনিট ৰেষ্ট কৰক এতিয়া পোজটো ৰিলিজ কৰিবলৈ আমি হাত দুখন সাইডত ৰাখিম আৰু এনেকে উঠি আহি এক্সটেন্ডেড চাইল্ডছ পোজত ৰিলেক্স কৰক এতিয়া আমি এটা প্ৰাণায়াম কৰিম আৰু হেতুৰ নাম হ'ল ৰেচাকা প্ৰাণায়াম তাৰ কাৰণে সুখাসনত বহি লব হ্যাপি পোজ হাত দুখন এনেকে আঁঠুৰ ওপৰত ৰাখিব পাৰে নাইবা এনেকে ৰাখিব পাৰে আগতে মই ৰেচাকাৰ যেটো ৰেশিও হয় উশাহ নিশাহৰ হেতু বুজাই দিও আমি প্ৰথমতে 2 কাউন্টত 1 2 ডিপ ইনহেল কৰিম দেন আমি সেই উশাহটোৰ ভিতৰত হোল্ড কৰি ৰাখিম 1 2 3 4 তাৰ পিছত আমি এক্সহেল কৰিম আৰু ডিপ এক্সহেল হ'ব কেনেকে 1 2 3 4 5 6 7 8 যেতিয়া উশাহটো বাহিৰলৈ উলিয়াই দিব এক্সহেল কৰিব যেটো এবডোমেন আছে যেটো পেট হেতু ভিতৰলৈ সোমাই যাব এনেকে যেনেকে উশাহলে পেটটো ফুলি যায় ঠিক তেনেদৰে যেহেতু ডিপ এক্সহেলেশন সেই কাৰণে আমি পেটটো পুৰা খালি কৰি দিব লাগিব একদম ভিতৰলৈ সোমাই লৈ যাম যাতে আমাৰ ভিতৰত কোনো ধৰণৰ এয়াৰ নাথাকে হেতু বাহিৰলৈ উলিয়াই দিবলৈ চেষ্টা কৰিম এবাৰ মই কৰি দেখুৱাম আপোনালোকে চাব স্টাৰ্ট স্টার্ট কৰক আপুনি মই আপোনালোকক গাইড কৰিম স্টার্ট কৰক উখাটো লওক 1 2 উখাটো লৈছে এতিয়া হোল্ড কৰক ভিতৰত 1 2 3 4 দেন উখাটো উলিয়াই দিয়ক 1 2 3 4 5 6 7 and 8 যেতিয়া উখাটো উলিয়াই দিব তেতিয়া পেটটো একদম ভিতৰলৈ সোমাই লৈ যাব আকৌ উখাটো লম এতিয়া 1 2 then hold 1 2 3 4 then উখাটো উলিয়াই দিছো 8 1 2 3 4 5 6 7 8 এনেকৈ আপোনালোকে 5 টাইমছ ৰিপিট কৰিব লাগিব এতিয়া আমি কৰিম ইয়াস্তিকাসনা তাৰ কাৰণে মেটৰ ওপৰত শুই ল'ব লাগিব আমি এনেকে মেটৰ ওপৰত শুই লম এতিয়া আমি যেতিয়া ইনহেল কৰিম উখাটো লম তেতিয়া হাত দুখন এনেকে কমপ্লিট ষ্ট্ৰেচ কৰি লৈ যাম এনেকে কানৰ ওচৰলে আৰু সেই একে সময়তে আমি আমাৰ ভৰি দুখন কমপ্লিট ষ্ট্ৰেচ কৰিম আৰু আঙুলিকেইটা তললৈকে তলমুৱা কৰিব চেষ্টা কৰিম এটো এটা ডিপ ষ্ট্ৰেচিং হয় ব্ৰিথিং নৰ্মেল এনেকে 10 সেকেন্ড হোল্ড কৰক দেন ৰিলেক্স গাৰ ওচৰত ৰাখিব পাৰে হাত দুখন ৰিপিট কৰিম আমি উখাটো লম হাত দুখন এনেকে উঠাই কানৰ ওচৰলৈ লৈ যাম আৰু ষ্ট্ৰেচ কৰিম আৰু ভৰি দুখন আঙুলিকেইটা তলমুৱাকে ষ্ট্ৰেচ কৰিম এটো এটা ডিপ ষ্ট্ৰেচিং হয় এই সময়খিনিত উশাহ নিশাহ নৰ্মেল থাকিব যিমান ষ্ট্ৰেচিং কৰিব পাৰে কৰক টেন সেকেন্ড মান হোল্ড কৰিব লাগিব
দেন ৰিলেক্স ডেইলি য়োগা প্ৰেক্টিছ কৰক ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু আপোনাৰ ফেমিলি মেম্বাৰ্ছ দেন ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিব বুলি মই আশা কৰিলোঁ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পাম আপোনালোকলৈ সুস্বাস্থ্য শান্তি আৰু সমৃদ্ধি ষ্টে হেপী এণ্ড ষ্টে হেল্ডি লাভ ইউ অল